নমস্কাৰ, পুনৰ টাইম এটলৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই অংকিতা। এই মুহূৰ্তৰ আন এটা খবৰ আপোনালোকক দিব বিচাৰিছোঁ। ছৈয়দ আব্দুল মালিকৰ বিৰুদ্ধে কটু মন্তব্য কৰা এগৰাকী মহিলা প্ৰবক্তাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে। স্বনামধন্য কবি সাহিত্যিক ছৈয়দ আব্দুল মালিকক কটু মন্তব্য কৰিছিল মঙ্গলদৈ কলেজৰ এগৰাকী প্ৰবক্তাই, এগৰাকী মহিলা প্ৰবক্তা, আৰু তেওঁৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে। বিকৃত ৰূপত ব্যাখ্যা কৰিছিল ছৈয়দ আব্দুল মালিকৰ এটা কবিতা, আৰু আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে বাবুল আলী হাজৰিকা নামৰ এজন যুৱকে। আব্দুল মালিকৰ জন্মস্থান নাহৰণিৰ যুৱক বাবুল আলী হাজৰিকাই এজাহাৰ দাখিল কৰিছে কটু মন্তব্য কৰা মঙ্গলদৈ কলেজৰ প্ৰবক্তা মহিলাগৰাকীৰ বিৰুদ্ধে। অতি শীঘ্ৰে প্ৰবক্তাগৰাকীক গ্ৰেপ্তাৰ কৰি উচিত শাস্তি বিহাৰ দাবী জনোৱা হৈছে। এগৰাকী যুৱকে এজাহাৰ দাখিল কৰিছে কাৰণ কটু মন্তব্য কৰিছিল ছৈয়দ আব্দুল মালিকৰ বিৰুদ্ধে, তেওঁৰ কবিতাক লৈ বিভিন্ন ধৰণৰ মন্তব্য কৰা পৰিলক্ষিত হৈছে। এগৰাকী প্ৰবক্তা, মহিলা প্ৰবক্তা তেওঁ মঙ্গলদৈ কলেজৰ, আৰু সেই মহিলা প্ৰবক্তাগৰাকীৰ বিৰুদ্ধে এইবাৰ এজাহাৰ দাখিল কৰা হৈছে। অতি বিকৃত ৰূপত ব্যাখ্যা কৰিছিল ছৈয়দ আব্দুল মালিকৰ এটা কবিতা, আৰু তাৰ পাছতে জাঙোৰ খাই উঠিছিল একাংশ ছ'চিয়েল মিডিয়াত। দেখিবলৈ পোৱা গৈছিল একাংশ লোকে সেই মহিলাগৰাকীৰ যি মন্তব্য আছিল, যি কবিতাটো লৈ তেওঁ বিকৃত কৰিছিল, তাৰ পাছতে একাংশ লোকে জাঙোৰ খাই উঠা পৰিলক্ষিত হৈছিল। আৰু আব্দুল মালিকৰ জন্মস্থান নাহৰণিৰ এজন যুৱক বাবুল আলী হাজৰিকাই ইতিমধ্যে এজাহাৰ দাখিল কৰিছে, লগতে দাবী কৰিছে অতি শীঘ্ৰেই সেই প্ৰবক্তাগৰাকীক গ্ৰেপ্তাৰ কৰি শাস্তি বিহিব লাগে, কাৰণ এগৰাকী সাহিত্যিক, এগৰাকী কবিক তেওঁ এইদৰে মন্তব্য কৰিছে, তেওঁৰ কবিতাক হাঁহিছে সেই মহিলাগৰাকীয়ে, আৰু তাৰ পাছতেই জাঙোৰ খাই উঠিছে একাংশ লোক, আৰু তেওঁলোকে এজাহাৰ দাখিল কৰিছে ইতিমধ্যে আৰক্ষী থানাত। বাবুল আলী হাজৰিকা নামৰ সেই যুৱকজনে দাবী কৰিছে অতি শীঘ্ৰেই শাস্তি লাভ কৰক কটু মন্তব্য কৰা মঙ্গলদৈ কলেজৰ প্ৰবক্তা সেই মহিলাগৰাকীয়ে। ফেচবুকত দেখিব পালোঁ পুৱাৰ ভাগতেই আমাৰ অসমৰ জনপ্ৰিয় কবি তথা বিশিষ্ট সাহিত্যিক প্ৰয়াত সাহিত্যাচাৰ্য ছৈয়দ আব্দুল মালিক ছাৰৰ এটা জনপ্ৰিয় কবিতা মই অসমীয়া নামৰ কবিতাটোক মঙ্গলদৈ কলেজৰ এগৰাকী ইংৰাজী বিভাগৰ প্ৰবক্তা ৰূপায়ণী ভূঞা, তেখেতৰ নাম, তেখেতে সেই কবিতাটোৰ একাংশ এচুৱা দি পেলাই ফেচবুকত খুব বেয়াকৈ তেখেতক প্ৰতিপন্ন কৰিব বিচাৰিছে। তেখেতক মানে তেখেতৰ মনত এটা সাম্প্ৰদায়িক মনোভাৱ, লুকাই থকা সাম্প্ৰদায়িক মনোভাৱটো সাহিত্যাচাৰ্য ছৈয়দ আব্দুল মালিক ছাৰৰ কবিতাটো প্ৰকাশ কৰি পেলাই তাত তেখেতৰ মনোভাৱ প্ৰকাশ কৰিছে। আৰু তাৰপিছতে দেখা গৈছে সেই পোষ্টৰ তলত একাংশই সেই পোষ্টৰ গইনা লৈ পেলাই এটা সাম্প্ৰদায়িক মনোভাৱ লৈ পেলাই সাম্প্ৰদায়িক কিছু মন্তব্য কৰি আছে। আমি আজি ইতিমধ্যে দেৰগাঁও আৰক্ষী চকীত ৰূপায়ণী ভূঞাৰ নামত কেছ ৰুজু কৰিছোঁ, আৰু যিসকলে বৰ্তমান যিহেতু সমগ্ৰ বিশ্বত কৰোণাৰ এক আতংকময় সৃষ্টি পৰিৱেশ সৃষ্টি হৈছে, সমগ্ৰ বিশ্বই কৰোণাৰ বিৰুদ্ধে যুঁজি আছে, ঠিক সমান্তৰালভাৱে আমাৰ অসমতো সকলো মিলি পেলাই কৰোণাৰ বিৰুদ্ধে যুঁজি থকা সময়ত একাংশ সাম্প্ৰদায়িক মনোভাৱৰ ব্যক্তিয়ে কিন্তু এইটো সময়ত হিন্দু মুছলমান সৃষ্টি, হিন্দু মুছলমান এটা বিভাজন সৃষ্টি কৰিবৰ কাৰণে আমাৰ প্ৰয়াত সাহিত্যিক যিজনে গোটেই জীৱন অসমৰ জাতীয় জীৱনৰ লগত কটালে, যিজনে গোটেই জীৱন অসমৰ সমাজ জীৱনৰ কাৰণে কটালে, যিজনে গোটেই জীৱনত কেৱল সাহিত্যৰ জগতত তেখেতৰ অৱদান আগবঢ়াই গ'ল, সেইজন মহান সাহিত্যিকক ৰূপায়ণী ভূঞা, এজন তেখেত ইংৰাজী বিভাগৰ প্ৰবক্তা হয় এখন কলেজৰ এগৰাকী প্ৰবক্তাই তেনেকুৱা ধৰণৰ মন্তব্য আচলতে তেখেত সুস্থ মানসিকতাৰ নহয় তাৰ পৰা বুজিব পৰা গৈছে। আমি ইতিমধ্যে কেছ ৰুজু কৰিছোঁ আৰু আৰক্ষীৰ ওপৰত বিশ্বাস আছে যে ৰূপায়ণী ভূঞাৰ ওপৰত অসম আৰক্ষীয়ে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিব, আৰু লগতে আমি দাবী জনাওঁ অসম আৰক্ষীক অতি সোনকালে তেখেতক কৰায়ত্ব কৰি পেলাই কঠোৰতকৈ কঠোৰতম শাস্তি প্ৰদান কৰিব।